নীলামবাজার পুলিশ বুয়ো আসাম রাইফেলের এক জওয়ানকে আটক করল। নীলামবাজার থানা এলাকার রূপারগুল গ্রামের বাসিন্দা আতাউর রহমানকে আটক করে পুলিশ। নীলামবাজার থানার ওসি সুরজ দত্ত জানান, আতাউর রহমান নীলামবাজার থানার ভিতরে সন্দেহজনকভাবে ঘোরাফেরা করতে দেখলে তাকে জিজ্ঞেস করা হলে সে আসাম রাইফেলের জওয়ান বলে জানায়। কিন্তু ওসি সুরজ দত্ত তার কাছ থেকে কোনো ধরনের পরিচয়পত্র না পাওয়ায় তাৎক্ষণিকভাবে তাকে আটক করে বিশাল পুলিশ বাহিনী নিয়ে তার গড়ে তল্লাশি চালান। এতে ইন্ডিয়ান আর্মির পোশাকের পাশাপাশি সেনার ব্যবহার করে একাধিক বস্তু উদ্ধার করা হয়। পুলিশ ঘটনা তদন্ত শুরু করেছে। করিমগঞ্জ থেকে মোহাম্মদ জনির রিপোর্ট। দিনৰ অনুমান 2টামান বজাত থানাৰ ওচৰত এজন মানুহ, নামটো হ'ল আতাউৰ ৰহমান, বাবাৰ নাম হ'ল মহিবুৰ ৰহমান, ঘৰ ৰূপাগুল, তেখেত ঘূৰা ফুৰা কৰি আছিলে আৰু আমাৰ সন্দেহ হোৱাত তেখেতক আমি সোধপোচ কৰিলোঁ যে কিয় তেখেত ঘূৰা ফুৰা কৰি আছে। আৰু সোধপোচ কৰাত তেখেতে কৈছে যে থানাত এটা কেছৰ সংক্ৰান্তে থানাৰ ফালে আহিছে। আৰু তেখেতে কি কাম কৰাত আমি সুধিলোঁ, তেখেতে ক'লে যে আসাম ৰাইফলছৰ এজন কৰ্মচাৰী বুলি ক'লে। আৰু আমাৰ সন্দেহ উপজাত তেখেতে আসাম ৰাইফলছৰ নাম ক'লে, আমাৰ সন্দেহ উপজাত আমি তেখেতক ডিটেইন কৰি তেখেতৰ আমি সোধপোচ আৰম্ভ কৰিলোঁ। আৰু সেই সময়ত তেখেতে কোনো ভেলিড আসাম ৰাইফলছৰ ডকুমেণ্টছ, আই কাৰ্ড একো প্ৰডিউচ কৰিব নোৱাৰিলে। আৰু সেই হিচাপে আমি আৰু আমাৰ থানাৰ ষ্টাফ গৈ তেখেতৰ ঘৰত আমি চাৰ্চ কৰোঁ। আৰু চাৰ্চ কৰাৰ সময়ত বহুত আপত্তিজনক পোচাক আসাম ৰাইফলছ, ইণ্ডিয়ান আৰ্মি, এনেকৈ কিছুমান পোচাক, বেল্ট, টুপি, কেপ, শ্বু, এনেকৈ আমি কিছুমান বস্তু, আপত্তিজনক বস্তু উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এই হিচাপে ইণ্ডিষ্ট্ৰিকাছ এটা কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু বৰ্তমান তদন্ত চলি আছে। পৰৱৰ্তী সময়ত আপোনালোকক জনাম। তেওঁ এই সন্দৰ্ভত বেলেগ কোনো ক্ৰাইমৰ লগত জড়িত আছে নেকি? আমি বৰ্তমান এইখিনিয়ে চাই আছোঁ যে তেখেত কি কি ক্ৰাইমৰ লগত জড়িত আছে, এইখিনি আমি চাই আছোঁ। আমি তদন্ত শেষ হ'লে আপোনালোকক সম্পূৰ্ণ কথাখিনি অৱগত কৰিব পাৰিম।